নগা পাহাড়ৰ ভিউ অলপ দেখাইছো। সুন্দৰ ভিউ, অতি সুন্দৰ ভিউ। আগতে ইয়াত কয়লাৰ খনন কাৰ্য সম্পূৰ্ণ হৈছিলে। আমি যেতিয়া সৰু আছিলোঁ, সেই আজিৰ পৰা প্ৰায় 30-35 বছৰ আগৰ কাহিনী। আমি খনন কাৰ্য অৱশ্যে দেখা নাছিলোঁ, কিন্তু তাৰ চিহ্ন এতিয়াও সজীৱ হৈ আছে। এই পাহাৰৰ দিল্লী নদী, অর্থাৎ দিচাং নদী ওলাই আহিছে। ইয়াৰ কাষত এতিয়া এই সুন্দৰ বাগানৰ পৰিৱেশ, বাগানত এই দূৰত আপোনালোকে দেখিব পাৰিছে পানী দি আছে। শিৱ মন্দিৰ দিল্লীঘাট, এয়া দিল্লীঘাট শিৱ মন্দিৰৰ পিছতে এয়া দিল্লীঘাট। আমি এতিয়া দিল্লীঘাটত উপস্থিত হৈ দিল্লীঘাট ইয়াত আমি 1 মিনিটৰ সময় কাৰণে নামি ইয়াৰ প্ৰকৃতিৰ অপূৰ্ব সৌন্দৰ্য চাম। পাহাৰৰ ওপৰৰ পৰা নদীখন বৈ আহিছে সুন্দৰভাৱে। খৰালীয়া অঞ্চল কালি ইয়াত নামৰূপ থাৰ্মেলৰ পাৱাৰ চাপ্লাই ইয়াৰ পৰাই হয়, এই অঞ্চলৰ পৰাই দিল্লীঘাট। যেতিয়া আমি সৰু আছিলোঁ, আজিৰ পৰা 30-35 বছৰ আগত, ইয়াত ডাঙৰ ডাঙৰ মাছ দেখা পাইছিলোঁ। বহু বছৰৰ মূৰত ইয়ালৈ আহিছোঁ। মাছ অৱশ্যে এতিয়াও আছে চাগে। ইয়াৰ প্ৰকৃতিৰ অপূৰ্ব সৌন্দৰ্য আজি দেখাইছোঁ চাৰিওফালে, এই আপোনালোকে দেখিব পাইছে। সাধাৰণতে পিকনিক সেই অঞ্চলটোতে খায়, যিহেতু অলপ জেগাডোখৰ বহল। দিল্লীঘাটলৈ পিকনিক খাবলৈ যায় বুলি কয় এয়া মানৱ চেতিয়া। আমাৰ স্কুলৰ আমি একে সহপাঠীৰ লগতে এতিয়া দুয়োজন আমি সোণাৰীৰ বাসিন্দাও হ'লোঁ। এইখন দিল্লীঘাটখন, দিল্লীঘাটৰ পুৰণি নদীৰ দলঙৰ সেই খুঁটাটো যিটো দেখিছে, সেই খুঁটা সেই খুঁটাটোৱে পুৰণা দলঙৰ খুঁটা আছিল। অতীজতে আমি তাতে সেইফালদিয়ে বাছ অহা যোৱা কৰিছিলে, দলঙৰ
পুরনি দলংর ভগ্নাশেষ অকমান দেখিলে পাইছো, দেখাই দিছো এয়া। আর এইপারে পুরনি রাস্তাটো আছিলে, আন এটা খুঁটার ভগ্নাবশেষ দূরত দেখিলে পাইছো চাগে। থলি বুলি আহিলো এডোখর পাইছোহি, ইয়ার পিছত নামরূপ হয়ে আমি জয়পুরলৈ গম পামগৈ। ভিডিওটো চাওয়ার বাবে ধন্যবাদ জ্ঞাপন করলো।